রাজ্যত অবনতি ঘটিছে আইন শৃঙ্খলার মুকলিকৈ চলিছে ডকাইত লুটপাট চুরিকাণ্ড মঙ্গলদৈ চহৰৰ মাছভজিয়াত দিন দুপৰতে সংঘটিত হল ডকাইতি কাণ্ড চোকা অস্ত্র দেখুৱাই ডকাইতে এগৰাকী মহিলাৰ ডিঙিৰ পৰা লুটি নিলে ডিঙিৰ চেইন হাতৰ আঙঠি আৰু খাৰু মঙ্গলদৈ আৰক্ষী থানাৰ পৰা মাত্ৰ 5 মিটাৰ দূৰত সংঘটিত হল এই ভয়ংকৰ ঘটনা सपा किए करने के बहाने से अंदर आ गया फिर चक्कू दिखा के और हमसे चैन हमारा चूड़ी था अंगूठी था कीबा पाउडर बोले हाथत लगा ले लगाई मिली आपको टाइप को ले जे टाइप सेंसलेस टाइप हो गया टाइप को कबो नहीं मिले कबो नहीं अभी तक यहां तक साकू देखा मिली खुली लोई बोल ইফালে ক্রমাত বাঢ়ি অহা ডকাইতি ঘটনাৰ বিৰুদ্ধেও আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান হাজুৰ ডামপুৰত যোৱা বৃহস্পতিবাৰে নিশা সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড দামপুৰ হবলাবৰীস্থিত S18 নামৰ ইটা ভাটাটোৰ পৰা ডকাইতে লুটি নিছিল প্ৰায় 10 লাখ টকা পিছদিনা ভাটাটোৰ গৰাকীয়ে হাজু আৰক্ষী থানাত দাখিল কৰিছিল এখন এজাহাৰ লগতে জমা দিছিল এই ঘটনাৰ চিচি ফুটেজ চিচি কেমেৰাৰ ফুটেজ চাই হাজু আৰক্ষীয়ে সোমবাৰে নিশা কৰাহত কৰিলে এই চাঞ্চল্যকৰ ঘটনাটোৰ সৈতে জড়িত দুটা ডকাইতক গোৱালপাৰাৰ শলমাৰীৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো নিশা আৰক্ষীৰ জালত পৰিল পিষ্টলসহ 5টাকৈ দুৰ্ধৰ্ষ ডকাইত দীৰ্ঘদিন ধৰি গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত ধন দাবী অপহৰণ ট্ৰাক হাইজেকে ধৰি বিভিন্ন অপকৰ্ম সংঘটিত কৰি আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল এই ডকাইতকেইটা নিশা শলমাৰীত বাহৰ পাতি থকাৰ সময়তেই আৰক্ষীৰ জালত পৰে এই ডকাইতৰ দলটো আগৰ এইটো ডকাইতি কেছ আমাৰ হৈছে 2-3 কেছ আমাৰ গাৰো হিলছৰ ডিষ্ট্ৰিক্টত বহুতখিনি কেছত তেওঁ ৱান্টেড আছে লগতে আৰু 3 জন এটা আমিনেশ্যন পাইছে আমি পিষ্টল 7.6 mm পিষ্টল 3 আমিনেশ্যন আৰু এই কাৰ যি গাড়ী আছে MLA ষ্টেচনৰ যি গাড়ী আছে এইটো চিজ কৰিছোঁ আমি মাৰুতি গাড়ী আৰু মোবাইল ফোনো চিজ কৰা আছে ইফালে আৰক্ষী নহয় ৰঙিয়াত ৰাইজে ধৰিলে 3টা চোৰ ৰঙিয়াৰ বৰাঞ্জানাত চাৰিওফালৰ পৰা ৰাইজে ঘেৰি ধৰি আটক কৰিলে এই চোৰকেইটা তাৰপিছতে এই চোৰৰ ওপৰত চলিল চৰ ভুকুকুৰ ৰাইজৰ উত্তম মধ্যম পৰাৰ পিছত এই চোৰকেইটাক সজাই দিয়া হয় ৰঙিয়া আৰক্ষীৰ হাতত আইন হ'ল তাৰে পিছত ঢুলু আৰু এটা মাছ বুলি কোৱা চলি এটা আৰু এটা এই কাউৰ বাহাৰে ড্ৰাইভাৰ তাৰ নামটো নাজানো মই আইনলৈ জানা এনেধৰণৰ ঘটনাসমূহৰ মাজতেই শোণিতপুৰৰ চাৰিদুৱাৰত চোৰৰ টাৰ্গেট হৈ পৰিল ধৰ্মীয় অনুষ্ঠান একে নিশাই 3টাকৈ নামঘৰত চোৰে চলালে চাফাই অভিযান টকা পইচা আছিল যদিও সেইখিনি দিছে বস্তু বাহানি তেনেকৈ একো নিয়া নাই কিন্তু দুটা ৰুমৰ তলা ভাঙিছে ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট